টাইমস অফ আসাম ইউটিউব চ্যানেলটোৰ আন এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, এই চেনেলটোৰ জৰিয়তে মই তোমালোকক বিভিন্ন চৰকাৰী চাকৰিসমূহৰ নটিফিকেশ্যনসমূহ দিবলৈ চেষ্টা কৰি আহিছোঁ। তাৰ কাৰণে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বন্ধু বান্ধৱীসকল, আজি তোমালোকে আন এটা সুখবৰ লৈ আহিছোঁ, অৰ্থাৎ ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছামৰ, অৰ্থাৎ হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম বিভাগৰ বিভিন্ন পদৰ চাকৰি ওলাইছে। তাৰে গ্ৰেড ফ'ৰ পদসমূহ পূৰণৰ কাৰণে অনলাইন আবেদন প্ৰক্ৰিয়া বিচাৰি পেলাই চৰকাৰে আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰি দিছে। তাৰ কাৰণে লাষ্ট ডেট হৈছে 1/2/2021, অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখ ইয়াৰ লাষ্ট ডেট। ইয়াৰ কেটেগৰিৱাইজ আৰু ভেকেঞ্চিসমূহ হ'ল আনৰিজাৰ্ভৰ 55টা, OBCৰ 19টা, SCৰ 3টা, STPৰ 3টা, STHৰ 10টা আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ 10টা পদ। আৰু স্কেল পে' সমূহ হৈছে 12,000 টকাৰ পৰা 52,000 টকালৈকে, লগতে থাকিব গ্ৰেড পে'ৰ সুবিধা 3,900 টকাৰ। ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ হৈছে চিটিজেনশ্বিপ হ'ব লাগিব ইণ্ডিয়াৰ, অৰ্থাৎ ইণ্ডিয়াৰ স্থায়ী বাসিন্দা হ'ব লাগিব। তাৰোপৰি তেওঁৰ থাকিব লাগিব এমপ্লয়মেণ্ট একচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থকা কেণ্ডিডেট হ'ব লাগিব, যিসমূহৰ এমপ্লয়মেণ্ট একচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই, তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত গৈ পেলাই ইয়াৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটসমূহ উলিয়াই আনিব পাৰিব। তাৰোপৰি এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, ক্লাছ 8 পাছ, অৰ্থাৎ অষ্টম মানশ্ৰেণী পাছ কৰা হ'ব লাগিব। জেনেৰেল কেণ্ডিডেটৰ কাৰণে বয়সৰ নিম্নসীমা 18 বছৰ আৰু ঊৰ্ধসীমা 40 বছৰ, OBCৰ কাৰণে 43 বছৰ ঊৰ্ধসীমা, ST/STৰ কাৰণে 45 বছৰ, ঠিক তেনেদৰে PWDৰ কাৰণে বয়সৰ ঊৰ্ধসীমা 50 বছৰ ধাৰ্য কৰি দিছে। ইয়াৰ কাৰণে মেৰিট লিষ্ট এখনেই ঘোষণা কৰিব আৰু তাৰ ছাবজেক্টকেইটা হৈছে ৰিজনিং, নিউমেৰিকেল এপ্টিটিউড, হিষ্ট্ৰী, জিঅ'গ্ৰাফি, ইংলিছ আৰু জেনেৰেল নলেজ। মুঠ 100 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব। তাৰোপৰি আপোনালোকে অনলাইন আবেদন কৰিবৰ কাৰণে যিসমূহ ডকুমেণ্টছ লাগে আপোনালোকে অনলাইন নিজে কৰিলেতো জানেই, আৰু আপোনালোকে গৈ পেলাই কোনো এখন ইণ্টাৰনেটৰ দোকানত কৰিলে এই নথিকেইটা দৰকাৰ হ'ব। লেটেষ্ট ফটোগ্ৰাফ এখন দৰকাৰ হ'ব, এজ প্ৰুফ চাৰ্টিফিকেট, মেট্ৰিকৰ বা নাই বা যি বাৰ্থ চাৰ্টিফিকেট হয় তাৰ দৰকাৰ হ'ব। ঠিক তেনেদৰে আপোনালোকে চাই ল'ব এইকেইটা, এইকেইটা ইমান গৈ নিজৰ ডকুমেণ্টছকেইটা লৈ গ'ল। PWD বা EWS কেণ্ডিডেটৰ কাৰণে EWS চাৰ্টিফিকেটখন দৰকাৰ হ'ব। তাৰোপৰি যাৰ যাৰ ৰিজাৰ্ভ কেটেগৰীত পৰে তেওঁলোকে কাষ্ট চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব। ইয়াৰ অনলাইন আবেদন প্ৰক্ৰিয়াৰ ডেট ইতিমধ্যে আৰম্ভ হৈ গৈছে 19/1/2021ৰ পৰা 1/2/2021লৈকে। আপোনালোকক মই ইয়াৰ লিংকটোৰ অনলাইন আবেদন কৰাৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে গৈ চাই ল'ব। তো ভিডিঅ'টো যদি ভাল পালে লাইক কৰিবলৈ নিশ্চয় নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।